নমস্কাৰ পোনপ্ৰথমে তোমালোক আটাইকে ক্লাছ টাইম আসামলৈ পুনৰ স্বাগতম জনাইছো আজি আমি এই ভিডিঅ'টোত তোমালোকৰ অনুশীলনী 8.1 ৰ কোৱেশ্চন নম্বৰ 6 টো সমাধান কৰিবলৈ চেষ্টা কৰিম 6 নম্বৰ কোৱেশ্চনটোত আছে যদি এংগল A আৰু এংগল B সূক্ষ্মকোণ হয় যাতে cos A = cos B আমাক দিয়া আছে cos A = cos B বুলি আমাক দিয়া আছে তেন্তে দেখুৱা যে angle B equal angle A equal angle B বুলি আমি দেখুৱাব লাগে তো পোনপ্ৰথমে আমি ইয়াত দুটা সমকোণ ত্ৰিভুজ আমি ড্ৰ কৰি লম দুটা সমকোণ ত্ৰিভুজ আমি আঁকি লম আমি কি বুলি ললো ARS আৰু BPQ আৰু A এংগলটো আমি কিমান ডিগ্ৰী বুলি ললো 90 ডিগ্ৰী S এংগলটো 90 ডিগ্ৰী আৰু Q angle to 90 degree ঠিক আছে এই ধৰণে আমি 90 ডিগ্ৰী কৈ দুটা আমি সমকোণ ত্ৰিভুজ আমি ড্ৰ কৰি ললো আমি আঁকি ললো এটা ধৰা হল তাকে লিখা হৈছে ধৰা হল এংগল ARS আৰু PBQ দুটা সমকোণ ত্ৰিভুজ তোমালোকে ASR বুলিও লিখিব পাৰা BQP বুলিও লিখিব পাৰা ঠিক আছে সমকোণ ত্ৰিভুজ যত Q আৰু S দুটা সমকোণ that means এটা কোণৰ মান কিমান ডিগ্ৰী হ'ব লাগিব 90 ডিগ্ৰী হ'ব লাগিব তেতিয়া হলে সেই ত্ৰিভুজটো কি বুলি কোৱা হয় সমকোণ ত্ৰিভুজ বুলি কোৱা হয় এতিয়া cos A ইতিমধ্যে আমি আগৰ ভিডিঅত cos মানে কি হয় cos A হলে কোন দুডাল বাহু আহিব cos যদি A কোণ সাপেক্ষে যদি cos হ'বলে হয় এই বাহুডাল আহিব এই বাহুডাল AS/AR হ'ব কি হ'ব AS/AR মই আকৌ তোমালোকক মনত পেলাইছো sin = P/H cos = B/H আৰু tan = P/B আছিল আমাক cos A = কিমান হ'ব B/H B ভ্যালু কিমান আছে B মানে বেস ভূমি বাই অতিভুজ AS/AR ঠিক তেনেকে cos B কোণ সাপেক্ষে cos B = কিমান BQ/PB ঠিক আছে এই ধৰণে আমি লিখি ললো নেক্সট দিয়া আছে আমাক কি বুলি দিয়া আছে cos A = কোৱেশ্চনটোতে দিয়া আছে cos A = cos B বুলি দিয়া আছে ফাৰ্স্ট স্লাইডখন তোমালোকে চাই লো এয়া cos A = cos B আমাক কোৱেশ্চনটোতে দিয়া আছে এতিয়া cos A = আমি কি পাইছিলো cos A = পাইছিলো এটো cos A = AS/AR আৰু cos B = BQ/PB আমি ইয়াতে পুট আপ কৰি দিম ইয়াতে বহাই দিম cos A ৰ ভ্যালু এটো cos B ৰ ভ্যালু এটো আমি এই ধৰণে পুট আপ কৰি দিলো ঠিক আছে এতিয়া BQ টো ইয়ালে লৈ আহিলো এটো AR টো ইয়ালে গুছি গল ঠিক আছে এই ধৰণে পালো এতিয়া ধৰা হল AS/BQ যেহেতু দুইটা সমান দুইটাৰ ভ্যালুটো সমান যেহেতু গতিকে আমি কি বুলি ধৰিলো k বুলি ধৰিলো ইয়াৰ ভ্যালু k ইয়াৰ ভ্যালু কিমান বুলি ধৰিলো যেহেতু দুইটা সমান k বুলি এটা ধ্ৰুবক যেটো k বুলি আমি ধৰি ললো এটোক আমি দিলো নাম্বাৰ 1 এক নম্বৰ বুলি দিলো ঠিক আছে নেক্সট আমি যাম এতিয়া RAS ৰ পৰা আমি পাও RAS মানে কি প্ৰথম ত্ৰিভুজটোৰ এটো RAS ৰ পৰা আমি পাও এতিয়া RS ইকুৱেল এটা সোৱা এডট RS ইকুৱেল আমি অতিভুজ হল এডাল অতিভুজ H এডাল P আৰু এডাল কি হয় এডাল হল B ঠিক তেনেকৈ আত অতিভুজ H এডাল P পাৰপেন্ডিকুলাৰ আৰু এডাল কি হয় B ঠিক আছে এতিয়া তোমালোকে সোৱা AR স্কয়াৰ ইকুৱেল কি হয় AR স্কয়াৰ ইকুৱেল RS স্কয়াৰ প্লাস AS স্কয়াৰ হোল হেতেন তাৰমানে অতিভুজ বৰ্গ সমান লম্ব বৰ্গ যোগ ভূমি বৰ্গ কিন্তু যদি আমাৰ এই সৰু বাহুডালৰ মাপ উলিয়াব লাগে সদায় দীঘল বাহুডালৰ পৰা সৰুডাল মাইনাস কৰি দিও তাৰমানে RS স্কয়াৰ ইকুৱেল AR স্কয়াৰ মাইনাস AS স্কয়াৰ গতিকে আমি তাত লিখিছো এতে সোৱা RS যেহেতু ছুটি বাহুডাল মানে লম্বডাল RS ইকুৱেল আমি কি লিখিলো AR স্কয়াৰ মাইনাস AS স্কয়াৰ মাইনাস কৰি দীঘল বাহুৰ অতিভুজৰ পৰা ইডাল বাহু ভূমিডাল মাইনাস কৰি দিবলৈ আৰু এই যে ৰুট ওভাৰডাল দিছো বৰ্গমূল চিনডাল দিছো কি কাৰণে এফালে স্কয়াৰ আছিল যে গতি সেই কাৰণে এফালে আহিলে কি হল ৰুট ওভাৰ আহিলে এটো কি সূত্ৰ মতে পাইথাগোৰাছৰ সূত্ৰ মতে ঠিক আছে এতিয়া AR ইকুৱেল কিমান আমি KB হ'ব AR ইকুৱেল কেনেকেনো KB হ'ব মই ইয়াতে দেখুৱাই দিছো AR ইকুৱেল কেনেকেনো KB হ'ব এটা সোৱা ইয়াত আমি ধৰিলো এটো K তো AR ইকুৱেল কিমান এটো এফালে ডিভাইড হৈছে এফালে গলে কিমান হ'ব AR ইকুৱেল K * BP হ'ব আৰু AS ইকুৱেল K * BQ হ'ব কাৰণ এটো ডিভাইড হৈছে ইফালে গলে আমি কি হ'ব ইনটু হ'ব পূৰণ হ'ব গতিকে এটো BQ হ'ব আমি এটো ইয়াতে
ইয়াতে আমি পুট আপ a r ভ্যালু আমি k bp স্কয়ার আৰু a s ৰ ভ্যালু যেটো k bq স্কয়ার a স্কয়ার টু ইয়াৰ ওপৰটো আছে a স্কয়ার টু ইয়াৰ ওপৰত আছে দুইটাতে ওপৰতে দিলো চোৱা তো স্কয়ার ইয়াতো k স্কয়ার আছে ইয়াতো k স্কয়ার কমন লো স্কয়ার ইয়াত স্কয়ার লগত ইয়াৰ ওপৰত ৰুট ওভাৰ কাটা যাব ৰুট ওভাৰডাল ইয়াৰ পৰা আঁতৰি গল আৰু কিন্তু বাট এই ৰুট ওভাৰডাল ইয়াতে থাকি যাব এটো আমি এই ধৰণে পালো নেক্সট pq ইকুৱেল একে সেম pq ইকুৱেল কি মই আকৌ ছবিটোলে বা এটোলে গৈছে pq ইকুৱেল এডাল চুটি বাহু আটাইতকৈ দীঘল বাহুডাল নাম হল অতিভুজ h স্কয়াৰ ইকুৱেল p স্কয়াৰ প্লাস b স্কয়াৰ মানে লম্ব বৰ্গ যোগ ভূমি বৰ্গ এটা p স্কয়াৰ যদি লাগে p স্কয়াৰ ইকুৱেল h স্কয়াৰ মাইনাস b স্কয়াৰ হ'ব বা b ৰ ভ্যালু যদি লাগে b স্কয়াৰ ইকুৱেল h স্কয়াৰ মাইনাস কি হ'ব p স্কয়াৰ হ'ব ঠিক আছে আমি এই ধৰণে পাতিব আমি পাৰো গতিকে আমি ইয়াতে পাতিলো যে কি pq ইকুৱেল p স্কয়াৰ টু এফালে আহিলে ৰুট ওভাৰ bp স্কয়াৰ মাইনাস bq স্কয়াৰ এতিয়া কি হল এতিয়া আমি পাও আমি ইয়াতে লিখিলো এতিয়া আমি পাও এতিয়া দুইটাকে ইটোৱে ইটুক ডিভাইড কৰিলো rs বাই pq এতিয়া rs টো আগত আছিল এটো rs বাই pq rs বাই আমি কি পাতিলো pq rs ৰ ভ্যালু ইয়াত পাতিলো আৰু pq ৰ ভ্যালু আমি ইয়াতে পাতিলো এইখিনি কাটা গলে থাকি যাব কি k rs বাই pq এতিয়া তোমালোকে চোৱা আমি 1 নম্বৰ বুলি যত লিখিছো চোৱা as বাই bq ar বাই bp ইকুৱেল k আছিল এটা k এই k ৰ ভ্যালুটো আমি কিমান পালো এই k ৰ জায়গাত আমি কি পাতি দিম k ৰ জায়গাত পাতি দিম এইটো rs বাই pq কাৰণ k পালো এখিনি ভ্যালু আমি k পোৱা নাই জানো এটা এটো k পালো k ইকুৱেল rs বাই pq গতিকে k ৰ জায়গাত আমি rs বাই pq পাতিলো তাৰ মানে বাহু গোটেইখিনি সদৃশ বা ইকুৱেল হল গতিকে এতেকে therefore ত্ৰিভুজ ras সদৃশ ত্রিভুজ PBQ মানে কি মতে SSS বা সাইড বা বাহু মতে এতেকে আমি লিখিব পাৰো কি বুলি লিখিব পাৰো আমাক কি উলিয়াবলৈ দিছিলে আমাক উলিয়াবলৈ দিছিলে যে কি angle A equal angle B এতিয়া আমি দেখিলো গুটেই বা মতে আমি কি বুলি লিখি দিব পাৰো angle A equal আমি কি লিখি দিব পাৰো angle B যেহেতু ত্ৰিভুজ দুটা যেতিয়া সদৃশ হলে তেতিয়া হলে ইয়াৰ অনুলগ্ন আন বাহু বা কোণ সকলো কি হ'ব সমান হ'ব সকলো কি হ'ব ইকুৱেল হ'ব গতিকে আমি কি লিখি দিব পাৰো angle A equal angle B এতেকে প্ৰমাণিত হল এতেকে আমি শেষত কি লিখি দিব প্ৰমাণিত হল আমি এই ধৰণে আমি কি কৰিব পাৰো লিখি দিব পাৰো ঠিক আছে